মন যায়, মোৰো মন যায় জানা, কেতিয়াবা তোমাক দুবাহুৰ মাজত সাৱটি ল'বলৈ। মন যায় কেতিয়াবা তোমাক সৌ দূৰ আকাশৰ তৰাটি আনি দিবলৈ। আৰু কেতিয়াবা মন যায় জোনবাইৰ বুকুত আমাৰ দুয়োৰে সপোনৰ প্ৰজাতি সাজিবলৈ। যদি পাৰিলোহেঁতেন সৌ দূৰ আকাশৰ তৰাটি আনি দিবলৈ মাথোঁ তোমাৰ বাবে। যদি পাৰিলোহেঁতেন সপোনৰ প্ৰজাতি জোনবাইৰ বুকুত সাজিবলৈ। সঁচাই জানা, আৰু বহুত কিবা কিবি মন যায়। তাতকৈ বেছি মন যায় তোমাক মোৰ নিজৰ কৰি ল'বলৈ। সঁচাই জানা, তোমাক এৰি মই কেতিয়াও থাকিবলৈ নোৱাৰিম। হয়তো এই জন্মত নহ'লেও অহা জন্মত হ'লেও তুমি মোৰেই হ'ব, মাথোঁ মই। ঐ শুনা না, তোমাৰ নামটো পম্পী নহয় জানো? মোৰ সঁচাই জানা তোমাক বহুত ভাল লাগে। তোমাৰ প্ৰেমত পৰিব মন যায়। মই নাজানো তোমাৰ পদুমৰ পাহিৰৰ দুচকুত কিনো যাদু আছে। মই নাজানো তোমাৰ দুটি ওঠৰ মিচিকি আহিত কিনো যাদু আছে। কিন্তু জানা, তোমাক মোৰ বহুত ভাল লাগে। কিন্তু মই জানো তুমি মোৰ কেতিয়াও নোহোৱা। কিন্তু তুমি হোৱা বা নোহোৱা মই নাজানো, কিন্তু তোমাক মই বহুত ভাল পাওঁ। আৰু এটা কথা জানা, তুমি যেতিয়া অভিমান কৰা নহয়, তেতিয়া তোমাৰ ফুলা মুখনি চাই আৰু বেছি ভাল লাগে। তেতিয়া তোমাৰ আৰু প্ৰেমত পৰি যাওঁ মই। কিন্তু এটা কথা, মই যে তোমাৰ কেতিয়াও নহওঁ সেইটো ময়ো জানো। কিন্তু তোমাক সঁচাই জানা বহুত ভাল পাওঁ। আই লাভ ইউ পম্পী, আই লাভ ইউ ছ' মাছ পম্পী।